আমি সকলো সকলোৱে জানো যে সদৌ ছাত্র সন্থাৰ উদ্যোগত সমগ্র অসমজুৰি মাধ্যম সন্দৰ্ভত আমাৰ প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা হৈছে। আজিও সদৌ ছাত্র সন্থাৰ আহ্বান মৰ্মে যোৰহাট মহকুমা ছাত্র সন্থাৰ উদ্যোগত সমগ্র অসমবাসীৰ দৰে আজি যোৰহাট জিলাত চাইকেল শোভাযাত্রা আমি কাৰ্যসূচী হাতত লোৱা হৈছে। সদৌ ছাত্র সন্থা তথা মহকুমা ছাত্র সন্থা আমি সেইটো সিদ্ধান্তৰ অসম চৰকাৰ সেইটো সিদ্ধান্তৰ প্ৰতিবাদ কৰিছোঁ, যিটো সিদ্ধান্তৰ অসমীয়া ভাষা বিৰোধী, অসমৰ মাধ্যম বিৰোধী, অসমৰ মাতৃভূমি বিৰোধী হয়। আমি সেই সিদ্ধান্ত বিৰোধীৰে কৈছোঁ, যিটো সিদ্ধান্ত বৰ্তমান অবিজ্ঞানসন্মত আৰু অদূৰদৰ্শী বুলি অসম বিজ্ঞান সমিতিয়ে মত পোষণ কৰিছে। সেই সিদ্ধান্তৰ বিৰোধিতা কৰিছে, যিটো সিদ্ধান্তৰ বৰ্তমান অসমৰ বিভিন্ন জনগোষ্ঠীয় মাধ্যমসমূহে, অসমৰ সাহিত্য সভা, বড়ো সাহিত্য সভা, বড়ো ছাত্ৰ সংগঠনসমূহে ইতিমধ্যে অসমৰ কাৰণে অদূৰদৰ্শী বুলি ঘোষণা কৰিছে। গতিকে অসম চৰকাৰলৈ আমি আহ্বান জনাইছোঁ, মাত্ৰ এখন পাঠ্যপুথি, অসমীয়া পাঠ্যপুথিৰ বাবে মাত্ৰ সমাজবিদ্যা পাঠ্যপুথিসমূহ আমাৰ অসমীয়াত অসমীয়া মাধ্যমসমূহত পাঠদান কৰি থকা হৈছে। মাত্ৰ এখন পাঠ্যপুথি অসমীয়াত পাঠদান কৰাই পেলাই সেইটো কেতিয়াও অসমীয়া মাধ্যম হ'ব নোৱাৰে, এইটো এটা খিচিৰি মাধ্যমলৈ ৰূপান্তৰিত হৈছে। গতিকে আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ, এনেধৰণৰ সিদ্ধান্ত বাতিল কৰি পেলাই অসমীয়া মাধ্যমটোক এটা নতুন অগতানুগতিক চিন্তাধাৰা, বিজ্ঞানসন্মত আন্তঃগাঁথনিৰে এটা ভাল ৰূপ দি পেলাই অসমীয়া ছাত্ৰ ছাত্ৰীসকলক আগুৱাই লৈ যাবলৈ অনুৰোধ কৰিছোঁ। অন্যথা অতি কম দিনৰ ভিতৰত আমি যিদৰে এতিয়া দেখিবলৈ পাওঁ, অসমৰ বিদ্যালয়সমূহৰ পৰা অসমৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা নগণ্য হ'বলৈ আৰম্ভ কৰিছে। আগতে দৰিদ্ৰতা এটা কাৰণ আছিলে, এতিয়া কিন্তু অসমীয়া এই ইংৰাজী মাধ্যম কিন্তু এটা কাৰণ হ'ব, যাৰ কাৰণে অসমৰ পৰা অসমৰ ছাত্ৰ ছাত্ৰীসকলে কিন্তু ছাত্ৰসকলে কিন্তু বিদ্যালয় ত্যাগ কৰিবলৈ বাধ্য হ'ব। গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, তেওঁলোকৰ এই সিদ্ধান্ত বাতিল কৰিবলৈ, বাতিল নকৰা পৰ্যন্ত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত কিন্তু এনে প্ৰতিবাদী কাৰ্যসূচী অনাদিকাণলৈকে চলি থাকিব। শেহতীয়াকৈ অসম চৰকাৰে অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহত ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয়টো বাধ্যতামূলকভাৱে ইংৰাজীত পঢ়ুৱাবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। অসম চৰকাৰ এই অদূৰদৰ্শী আৰু অবিবেচক সিদ্ধান্তৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকল, অভিভাৱকসকল আৰু শিক্ষাগুৰুসকল যথেষ্ট বিপদত পৰিছে। ইতিমধ্যে এই সিদ্ধান্তটোৰ বিৰুদ্ধে অসমৰ শিক্ষক সমাজ, অসমৰ বিশ্ববিদ্যালয় শিক্ষক সংস্থা, কলেজ শিক্ষক সংস্থা আৰু অসম বিজ্ঞান সমিতিয়ে ইতিমধ্যে ইয়াৰ বিৰোধিতা কৰিছে। সকলোৱে একেমুখে কৈছে যে মাতৃভাষা মাধ্যমত অধ্যয়ন হৈছে এটা ফলপ্ৰসূ ব্যৱস্থা। তাৰ পাছতো অসম চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰি ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক যথেষ্ট বিপদত পেলাইছে। যিটো সময়ত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মেডিকেল আৰু ইঞ্জিনিয়াৰিং বিষয়টো মাতৃভাষা মাধ্যমত পঢ়িবৰ বাবে আহ্বান জনাইছে, নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়েও মাতৃভাষা মাধ্যমত অধ্যয়ন কৰিবৰ কাৰণে আহ্বান জনাইছে, শেহতীয়াকৈ বিশ্ববিদ্যালয় অনুদান আয়োগে বিশ্ববিদ্যালয় সমগ্ৰ উপাচাৰ্যলৈ লিখিতভাৱে আহ্বান জনাইছে যে মাতৃভাষা মাধ্যমত অধ্যয়ন আৰু মাতৃভাষা মাধ্যমত পৰীক্ষা দিবৰ কাৰণে যাৱতীয় সমল গোটাবৰ কাৰণে আহ্বান জনাইছে। তেনে সময়ত অসম চৰকাৰে এই হতকাৰী সিদ্ধান্তটোৱে সকলোকে বিপদত পেলাইছে আৰু অতি শীঘ্ৰে অসম চৰকাৰে সিদ্ধান্ত বাতিল কৰিব লাগিব। আমি স্পষ্টকৈ এই প্ৰতিবাদ চলিৰ পৰা কৈছোঁ যে অসম চৰকাৰে আইৰ মুখৰ ভাষা কাহিনীয়া কথা কেতিয়াও আমি সহ্য কৰা নহ'ব, অতি শীঘ্ৰে অসম চৰকাৰে সিদ্ধান্ত বাতিল কৰিব লাগিব। আৰু সামন্তৰালভাৱে আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ, যদি চৰকাৰৰ অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰী ইংলিছ সলনীয়াকৈ ক'বলৈ সঁচাকৈ যদি সদিচ্ছা আছে, তেতিয়াহ'লে চৰকাৰে আন্তঃগাঁথনি উন্নয়নত আচলতে গুৰুত্ব দিয়ক, আন্তঃগাঁথনি ব্যৱস্থা কৰিব লাগে। এনেকুৱা নাভূত নাচুত সিদ্ধান্ত কৰি কাকো আচলতে বিপাঙত পেলাব নোৱাৰে, অতি শীঘ্ৰে চৰকাৰে সিদ্ধান্ত বাতিল কৰিব লাগিব। আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত তিতাবৰ আৰু যোৰহাট মহকুমা দুটা মহকুমাই আজি চাইকেল ৰেলী যোগেদি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। শেহতীয়াকৈ আমি এমাহ যোৱা প্ৰতিবাদী কাৰ্যসূচী সদৌ অসম ছাত্ৰ সন্থাই গ্ৰহণ কৰিছে আৰু আগন্তুক সময়তো এই প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা হ'ব। আৰু আমি স্পষ্টকৈ কৈছোঁ, অতি শীঘ্ৰে এই সিদ্ধান্ত অসম চৰকাৰে বাতিল কৰক, অন্যথা কিন্তু তীব্ৰ প্ৰতিবাদী কাৰ্যসূচীৰ সন্মুখীন হ'বলৈ অসম চৰকাৰ সাজু থাকিবলৈ আমি আহ্বান জনাইছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰ আৰু ডাক্টৰ ৰেণুজ পেগু নেতৃত্বাধীন শিক্ষা বিভাগটোৱে অসমত অসমীয়া, বড়ো আৰু মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহ ধ্বংস কৰিবৰ কাৰণে যি ধ্বংসযজ্ঞ আৰম্ভ কৰিছে, ষষ্ঠ শ্ৰেণীৰ পৰা ইংৰাজী আৰু গণিত আৰু বিজ্ঞান বিষয়ত ইংৰাজী মাধ্যমৰ পোষকতা কৰিছে, তাৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থাই ইতিমধ্যে মাহজোৰা আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে আৰু তাৰে অংশস্বৰূপে আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত তিতাবৰ মহকুমা আৰু যোৰহাট মহকুমা ছাত্ৰ সন্থাই আমি চাইকেল শোভাযাত্ৰাৰে প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আমাৰ ছাত্ৰ সন্থাৰ স্পষ্ট কথা যে ষষ্ঠ শ্ৰেণীৰ পৰা চৰকাৰে যি খিচিৰি মাধ্যমৰ পোষকতা কৰিছে ইয়াৰ আমি বিৰোধিতা কৰিছোঁ, কাৰণ আমাৰ ছাত্ৰ ছাত্ৰীসকলে দুটা বিষয় পঢ়িব অসমীয়া ভাষাত, দুটা বিষয় পঢ়িব ইংৰাজী ভাষাত, আকৌ হিন্দীটো হিন্দীতে পঢ়িব লাগিব। গতিকে এইটো কথা কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰে। চৰকাৰে ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত যি অতিৰিক্ত মাধ্যমৰ বোজা জাপি দিব বিচাৰিছে এইটো কোনো কাৰণতে আমি গ্ৰহণ কৰিব নোৱাৰোঁ। আৰু চৰকাৰখনে আমাৰ মাধ্যমত সকলো দিশৰ পৰা আক্ৰমণ চলাইছে বুলি আমি কৈ আহিছোঁ। আমাৰ ৰাজ্যিক যিসমূহ মাধ্যমিক মাতৃভাষা মাধ্যমৰ যিসমূহ চৰকাৰী খণ্ডৰ বিদ্যালয় আছে, এই বিদ্যালয়সমূহ চৰকাৰে ৰাজ্যিক বোৰ্ডৰ পৰা কেন্দ্ৰীয় বোৰ্ডৰ অধীনলৈ লৈ যাব বিচাৰিছে, এইবোৰ ইংৰাজী মাধ্যমত যাব। আৰু জিলাসমূহত যিসমূহ আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰিছে সেইসমূহো ইংৰাজী মাধ্যমত হ'ব। আৰু চৰকাৰখনে এটা সমান্তৰাল এটা ইংৰাজী মাধ্যম প্ৰতিষ্ঠা কৰিবৰ কাৰণে মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহত অহৰহ প্ৰচেষ্টা কৰিছে। এয়া মাতৃভাষা আৰু মাতৃভাষা মাধ্যমটোৰ কাৰণে অশনি সংকেত। গতিকে আজি আমি এই প্ৰতিবাদস্থলীৰ পৰা চৰকাৰখনে এই আকুৰ ঘোচ স্থিতি বাতিল কৰি এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবৰ কাৰণে আমি প্ৰতিবাদস্থলীৰ পৰা দাবী জনাইছোঁ।